ফ্ৰেণ্ডছ, আজি আপোনালোকক শিকাম কেইটামান মেথছ ট্ৰিকৰ বিষয়ে। যদি আপোনালোকৰ পৰীক্ষাত এনেধৰণৰ কিছুমান অংক আহে 999 × 163, তো আপোনালোকে কি কৰিব? অংকটো এৰি থৈ আহিব নেকি, বা কিমান সময় ল'ব আপোনালোকে এইটো অংক কৰিবৰ কাৰণে? যিটো আমাৰ ট্ৰেডিশ্যনেল নিয়ম, যিটো আমি সচৰাচৰ পাই আহিছোঁ, সেই নিয়মত যদি আমি এই অংকটো কৰিব যাওঁ, তেনেহ'লে আমাক লাগিব কমেও 20 ছেকেণ্ড সময়। কিন্তু আপোনালোকক আজি এনে এটা ট্ৰিক শিকাম যিটোৰ যোগেদি আপোনালোকে মাত্ৰ 3 বা 2 ছেকেণ্ডত এই অংকটো কৰি দিব পাৰিব। এতিয়া চাওক, মই সেই ট্ৰিকৰ মতে অংকটো লিখিছোঁ। চাওক, 162837, কিমান সময় লাগিলে? হয়তো খুব বেছি 3 ছেকেণ্ড সময় লাগিলে, হয়নে? চ' আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এনে কিছুমান ট্ৰিক্স লৈ পিনি। প্ৰথম প্ৰথম এই যিটো মই এইটো যিটো নিয়মত কৰিলোঁ, সেই ট্ৰিকটো শিকোৱা হওক। এটা সাধাৰণ এটা উদাহৰণ লওক। 99 × 14 লৈছোঁ, ঠিক আছে? তো এই 99 আৰু 14 এই অংকটো কৰোঁতে এই ট্ৰিকটোৰ মতে কি কৰিব? প্ৰথম প্ৰথম এই যিটো সংখ্যা আছে 14 সংখ্যাটো, 14টোৰ পৰা কি কৰিব? -1 কৰিব। -1 কৰিলে আমি কিমান পাম? 13। সেইটোতো একেবাৰে ইজি। এই 13টো কি কৰিব? আমাৰ এনচাৰত হ'ব। এনচাৰত আপোনালোকে ডাইৰেক্ট এই 13 লিখিব। তাৰপাছত এই যি 13 সংখ্যাটো 99ৰ পৰা বিয়োগ কৰি দিব। 99ৰ পৰা বিয়োগ কৰিলে কিমান হ'ব? 9 × 3 = 6, 9 × 1 = 8, আৰু ইয়াতে আপোনালোকে এই সংখ্যাটো লিখি দিব। আৰু ইয়াৰ এনচাৰটো কি হ'ব? 1386। গম পালেনে কথাটো? আকৌ এবাৰ লওঁ আহক, একে ওচৰা ওচৰি সংখ্যা লওঁ, 99 × 15। কি কৰিলোঁ? প্ৰথমতে মই কি কৰিছিলোঁ, এই যিটো 15 সংখ্যাটো 15ৰ পৰা কি কৰিব কৈছিলোঁ? -1 কৰিব কৈছিলোঁ। -1 কৰিলে কিমান হ'ল? 14। আপোনালোকে এনচাৰত লিখি দিলে 14। আকৌ এই 14টো কি কৰিলে? 99ৰ পৰা বিয়োগ কৰি দিলে, তো কিমান হ'ল? 9 × 4 = 5, 9 × 1 = 8, তো ইয়াত হ'ব কিমান? 8 5, আৰু এনচাৰটো কিমান হ'ব? 1 4 8 5। ইজি হয়নে? এতিয়া হওক ইয়াতকৈ ডাঙৰ এটা অংক কৰোঁ। ডাঙৰ কি কৰিম? 9 9 9 × এটা ৰেণ্ডম সংখ্যা, ৰেণ্ডম সংখ্যা, অ'কে, 1 6 3, ঠিক আছে? তো এইটো কি হ'ব? এইটো কেনেকৈ পাম? 163ৰ পৰা -1 কৰি দিয়ক, 162, আৰু ইয়াৰ পৰা 162 বিয়োগ কৰি দিয়ক, 9 × 2 = 7, 9 × 6 = 3, 9 × 1 = 8, 8 3 7, এনচাৰ ওলাই গ'ল। কিমান সময় লাগিল? খুব বেছি 2 ছেকেণ্ড, হয়নে? তো এতিয়া অকণমান সময় লাগিছে, খুব এমাৰি 3 ছেকেণ্ডমান সময় লাগিছে। যেতিয়া আপোনালোকে সোনকালে কৰিব পাৰিব, সেই কৰোঁতে অতি সোনকালে মানে শেষ হৈ যাব, খুব বেছি 2 ছেকেণ্ড সময় লাগিব। এতিয়া তাতকৈ ডাঙৰ এটা সংখ্যা লওঁ আহক, ধৰি ল'লোঁ 9 9 9 9, চাৰিটা লৈছোঁ, চাৰিটা, আৰু এটা ৰেণ্ডম সংখ্যা 2 3 4 5 ল'লোঁ। তো এইটোৰ সেইমতে কি হ'ব? ইয়াৰ পৰা -1 কৰি দিয়ক, কিমান হ'ল? 2 3 4 4, আৰু ইয়াৰ পৰা 2 3 4 4টো বিয়োগ কৰি দিয়ক, কিমান হ'ল? 7 6 5 5, হয়নে? 7 6 2 3 4 4 7 6 5 5, এনচাৰ ওলাই গ'ল। আকৌ ধৰি লৈছোঁ এবাৰ আৰু ডাঙৰ সংখ্যা, 999 × 6 7 8 4 5, সেইটো ল'লোঁ। তো ইয়াৰ পৰা -1 কৰি দিয়ক, -1 কৰিলে কিমান হ'ব? 6 7 8 4 4, ইয়াত লিখি দিয়ক 6 7 8 4 4, আকৌ ইয়াৰ পৰা 6 7 8 4 4 বিয়োগ কৰি দিয়ক, 9 × 4 = 5, 9 × 4 = 5, 9 × 8 = 1, 9 × 7 = 2, 9 × 6 = 3, 3 2 1 5 5। এই গোটেইকেইটা আপোনালোকে এতিয়া কেলকুলেটৰত মাৰি চাওক, ওলাইছেনে শুদ্ধ এনচাৰটো? ওলাবই, নিশ্চয় ওলাব। আৰু এতিয়া আহক আমাৰ 2 নম্বৰ ট্ৰিকটোৰ কথা। 2 নম্বৰ ট্ৰিকটোত কি হ'ব? অ'কে, এতিয়া ধৰি লওক
আপোনাক এনেকুৱা ধৰণৰ এটা অংক দিলে 99 × 145। এইটোত কি কৰিব? এইটোত আমাৰ ছেকেণ্ড ট্ৰিক্সটো খাটিব। ইহঁত দুটাৰ মাজত ডিফাৰেঞ্চ কি? ইয়াতে আমাৰ দুটা সংখ্যা আছে আৰু ইয়াতে তিনি তিনি সৰিয়া মানে অংক সংখ্যা এটা আছে, কাৰণ ইয়াতে দুইটাতে সমান সমান আছিলে। ইয়াতো যদি চাৰিটা আছিলে, ইয়াতো চাৰিটা আছিলে। তো এনেধৰণত কি কৰিব, আপোনালোকে প্ৰথম প্ৰথম চাব এই যিটো যিটো এই যিটো পূৰণ কৰিবলগীয়া 99 বা 97 এনেধৰণৰ যদি যিটো হয়, সেইটো কোন শূন্যাত্মক কোনটো সংখ্যাৰ ওচৰত? 99টো কি হৈছে? এশৰ ওচৰত। গতিকে এশৰ পৰা এশৰ এশয়েদি আমি এই সংখ্যাটোক পূৰণ কৰিম। আৰু যিহেতু শূন্যৰ থকা অংক পূৰণ কৰিবলৈ আমাৰ একো প্ৰব্লেমেই নাই, কাৰণ কি হ'ল, শূন্য দুটা বহাই দিলেই হ'ল। এতিয়া কি কৰিম, প্ৰথম প্ৰথম 145 00, কাৰণ শূন্য দুটা সংখ্যা আছে। ইয়াৰ পৰা মাইনাছ কৰিব, কি কৰিব মাইনাছ, যিহেতু 99টো এশৰ পৰা কিমান, এক ডিফাৰেঞ্চ, এক ডিফাৰেঞ্চ। গতিকে এই 145ৰ লগত সেই সংখ্যাটো এক সংখ্যাটো পূৰণ কৰিব, 145 × 1। আৰু তেতিয়া এইটো আকৌ পাতি দিলোঁ, 100 - 145ক একেৰে পূৰণ কৰিলে কিমান, একেটাই 145। তো এইটো যদি মাইনাছ কৰি দিয়ে কিমান হ'ব, 14355। ইজি হয়নে? আপোনালোকে ইয়াত পূৰণ অংক নকৰাকৈয়ে, পূৰণ অংক নজনাকৈয়ে গোটেই অংকটো কৰিব পাৰিব। ইজি কৰি দিছোঁ আপোনালোকৰ কাৰণে, হয়তো বুজাত যদি প্ৰব্লেম হৈছে, ধৰি লৈছোঁ এটা একেবাৰে চিম্পল অংক, যিটো 9 × ধৰি লওক 20, ধৰি লওক 28। তো এইটো কি কৰিব, নৰ যিহেতু দহৰ ওচৰত, গতিকে দহত কেইটা শূন্য আছে, এটা শূন্য, কিমান হ'ল, 280। মাইনাছ কি ক'ব লাগিব, এই যিটো নৰ পৰা দহলৈ কিমান ডিফাৰেঞ্চ, একৰ ডিফাৰেঞ্চ। তো সেই এক সংখ্যাটোৰে, এক সংখ্যাটোৰে কি কৰিব, 28ক পূৰণ কৰিব, 28 × 1। ইয়াত দুটা শাৰীত পাতিছোঁ, আপোনালোকে দুটা শাৰীত নাপাতিলেও হ'ব, কাৰণ একে পূৰণ কৰিলেতো একেই। 28 মাইনাছ কৰি দিয়ক, 28 মাইনাছ কৰিলে কিমান হ'ব, 10ৰ 8 গ'লে 2, ইয়াত 7 আহিলে, 7ৰ 2 গ'লে 5, 252। বুজিছেনে? অ'কে, এতিয়া তেনেকৈ আপোনালোকে বহুত কৰিব পাৰিব। ধৰি লওক এটা আমি ধৰি লওক এটা তাতকৈ ডাঙৰ সংখ্যা লওঁ, ঠিক আছে, ধৰি লওক 99 × 684। তো কি কৰিব, প্ৰথম প্ৰথম 684 00টো দুটা বহাই দিলে, কাৰণ এইটো 99টো এশৰ ওচৰত। আৰু মাইনাছ কৰিব, মাইনাছ কি কৰিব, 684 মাইনাছ কৰিব, কাৰণ 684ক একৰ যিটো ডিফাৰেঞ্চ, এক পূৰণ কৰিলে 684ে হ'ব। তো এইটো যদি আমি বিয়োগ কৰোঁ তেতিয়া কি হ'ব, 10ৰ 10ৰ 4 গ'লে 6, ইয়াত থাকিলে 9 9ৰ 8 গ'লে 1, ইয়াত থাকিলে 5, 15 আহিলে, 13 হ'ল, কেনেকৈ 15 হ'ব, 13 হ'ল, 13ৰ 6 গ'লে, 13ৰ 6 গ'লে 7, ইয়াতে থাকিলে 7, ইয়াতে থাকিলে 6। তো এইটো এনচাৰ হৈছে এইটো, আপোনালোকে কেলকুলেটৰত মাৰি চাব পাৰে। ঠিক তেনেকৈ ধৰি লৈছোঁ 99তকৈ আৰু বেলেগ এটা যদি লওঁ, বেছি বেলেগ যদি থাকে, 98 যদি থাকে, তেতিয়া কি কৰিম, 98 × 469 ধৰি লৈছোঁ, ঠিক আছে। তো ইয়াতে কি হ'ল, প্ৰথম প্ৰথমতে এশৰ পৰা এশৰ ওচৰতে যিহেতু হ'ব, তো এশৰ ওচৰত হ'লে কি কৰিব, এইটোৰ লগত দুটা শূন্য বহাই দিলে, 469 00। মাইনাছ কি কৰিব, যিটো আমি মাইনাছ কৰিব লাগিব, 469 × ইয়াতে কি ডিফাৰেঞ্চ আছে এশৰ লগত, 2 ডিফাৰেঞ্চ, নাই জানো, 2 ডিফাৰেঞ্চ আছে। গতিকে 469ক কিহেৰে পূৰণ কৰিব, 2ৰে পূৰণ কৰিব। তো এইটো পূৰণ কৰিলে কিমান হ'ব, 469 00 মাইনাছ 9 × 18 8 কৰিলে, 12 × 13 3 কৰিলে, 1 × 2 থাকে 9 938। আৰু এই 938টো যদি মাইনাছ কৰে কিমান হ'ব, 10 10ৰ 8 গ'লে 2, 9 9ৰ 3 গ'লে 6, ইয়াত 18, ইয়াত 18 হ'ব, 18 9 গ'লে 9, ইয়াতে 5 4। এইটো এনচাৰ।
ঠিক তেনেকে আপোনালোকে বহুত বেলেগ বেলেগ অংক আপোনালোকে কৰিব পাৰিব। ধৰি লওক 97ই হ'ল যেনিবা, 97 ইনটু যদি 35 হয় ধৰি ল'লোঁ, তো এইটো কি হ'ব, ঠিক তেনে 3500 কৰি ল'লে মাইনাছ 35ক 3ৰে পূৰণ কৰিব লাগিব। 3ৰে পূৰণ কৰিলে কিমান হ'ব, 105, আৰু 3500ৰ পৰা 105 যদি মাইনাছ কৰে কিমান হ'ব, 5933। ইজি হয়নে? বেলেগ অংক কৰি চাব, দেখিব যে কিমান কম সময়ৰ ভিতৰত আপোনালোকে এইবিলাক অংক কৰিব পাৰিছে আৰু অতি সহজতে পৰীক্ষাত অংকটো অতি সোনকালে কম সময়ৰ ভিতৰত কৰিব পাৰিব। গতিকে এনেধৰণৰ কুৱেশ্যন আহিলে আৰু কেতিয়াও আপোনালোকে এৰি থৈ আহিবলগীয়া নহ'ব। আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু লগতে আমাৰ যিটো চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এনেধৰণে আৰু বেলেগ বেলেগ ট্ৰিক্স আপোনালোকৰ মাজলৈ লৈ আহিম। তো আজিলৈ ইমানতে, নমস্কাৰ।